YouTube fam, welcome back to Life with Saya. Aji hetu din obviously ahiye ko jitu dinor freshers hobo mane aji college ot etia pray 10 man bhaji goise aru etia ma jabole laise college ale aji pura ekdom blazer logai ekdom full secretary ko ahi goisu aru etia jao bolok college ale ekdom video ro skip na koribo moja video apunarke sai goi thak আমার অতিথি বিন্দক সম্বোধনা জানাবলৈ নাজিয়া মহাবিদ্যালয়ের ছাত্র একতা সভার সদস্যসকলক অনুরোধ জানালো ধন্যবাদ এখন ফিল্ম দমসনের সম্বোধনা জানাবলৈ এনজি সুগত অনুরোধ জানালো ইয়াৰ পাছতে শ্রীযুত ময়ূর বৰগোহাঁই ডাঙৰীয়াক সম্বোধনা জানাবলৈ মহাবিদ্যালয়ের ছাত্র একতা সভার সদস্য সায়ানী ৰাজকুমাৰ অনুৰোধ জানালো ইয়াৰ পাছতে নাজিয়া মহকুমা মহকুমাধিপতি সব্যসাচী কাশ্যপ ডাঙৰীয়াক এখন ফিল্ম গামোচাৰ সম্বৰ্ধনা জনাবলৈ বিউটিমণি দত্তক অনুৰোধ জনালো এতিয়া খবৰ ল'ব আমাৰ মহাবিদ্যালয়ৰ অধ্যক্ষ ডক্টৰ ৰাজকুমাৰ ডাঙৰীয়া ছাৰক সম্বৰ্ধনা জনাবলৈ ছাত্ৰ একতা সভাৰ সদস্য প্ৰগালক অনুৰোধ জনালো Nazwa Mahabidyalayar Upadhyaksha Srijit Jugal Bhurani Sarok Ekhani Film Byabosaya Sambordhona Janaboloi Chhatra Ekata Sabhar Sodossya Mallika Sethiak Anurodh Janalo Nazwa Mahabidyalayar Shikshak Shikshayatri Namoti Kora 2022-23 Borkhor Nabagat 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 Aku fashion designing, bihak ke asalnya bihina dah kau kamp kuri mau pade, kiki tuh kamp kuri mau pade,
বা ফ্যাশন ডিজাইনিং শিকা ছাত্রছাত্রীসকলে কেনেকৈ ধৰণৰ এখন মঞ্চৰ প্ৰয়োজন হয় আৰু তেওঁলোকে প্ৰস্তুত কৰা ডিজাইনসমূহ কেনেদৰে মডেলসকলে পিন্ধি ৰাইজৰ আগত সমাজৰ আগত প্ৰেজেন্টেশ্যন কৰে আৰু তাৰ পৰা তেওঁলোকে এজন ডিজাইনাৰ হিচাপে স্বীকৃতি লাভ কৰে সেই বস্তুটোকে আমি আজি উপস্থাপন কৰিবলৈ লৈছোঁ
Yeah.
বাজি আছে Oh,
Hey, kita di mana? Kita di? Hey.